ফ্ৰেণ্ডছ, কল পচলাৰে বহুতো ৰেচিপি বনাব পাৰি, দাইল বনাব পাৰি, কল পচলাৰে মাংস বনাব পাৰি, খাৰ বনাব পাৰি। কিন্তু মই আজি আপোনালোকক কল পচলা ভাজি কেনেকুৱাকৈ বনাব পাৰি তাকে দেখাবলৈ গৈ আছোঁ। এই ভাজিখন বহুতে টেষ্টি হয়, বিশেষকৈ মোৰ ঘৰৰ প্ৰতিটো সদস্যই বহুতে ভাল পায়। মোৰ বিশ্বাস আপোনালোকেও বহুতে ভাল পাব। তেন্তে আহকচোন চাওঁ কল পচলাৰ ভাজিখন বনাবলৈ আমাক কি কি বস্তুৰ প্ৰয়োজন হ'ব। কল পচলাৰ ভাজি বনাবৰ কাৰণে মই ইমানখিনি ডাঙৰ আৰু ইমান দীঘল পচলা বজাৰৰ পৰা কিনি আনিছোঁ। এই পচলাখিনি নিশ্চয় অনুমান কৰিব পাৰিছে কিমান ডাঙৰ হয়। মই মাজৰখিনি মাত্ৰ কোমলখিনি উলিয়াই ল'ম আৰু বাহিৰৰ যিখিনি ইয়াতে ডাঠ অংশ এইখিনি কাটি গুচাই দিম। মাজৰখিনিহে আপোনালোকে উলিয়াই এনেকুৱা ধৰণে উলিয়াই ল'ব। এয়া চাওক, মই গোটেইখিনিৰ পৰা কোমল অংশখিনি উলিয়াই লৈছোঁ। এতিয়া এই পচলাখিনি সৰু সৰুকৈ ভালদৰে কাটি ল'ম। মাজেৰে প্ৰথমতে দুভাগ কৰি লৈছোঁ, তাৰপিছত পুনৰ সৰু ভাগ কৰি একেবাৰে মিহি মিহিকৈ, যিমান মিহিকৈ পাৰে এই পচলাখিনি সিমান মিহিকৈ আপুনি কাটি ল'ব সৰু সৰুকৈ। দেখিছে, মই মিহি মিহিকৈ কাটি লৈছোঁ। গোটেইখিনি পচলা এনেকৈ মিহি মিহিকৈ আপুনি কাটি ল'ব। গোটেইখিনি পচলা মই ঠিক এনেকুৱা ধৰণে মিহি মিহিকৈ কাটি লৈছোঁ। দুটা মিডিয়াম আকাৰৰ আলু লৈছোঁ। আলু দুটা মই ডাঙৰ ডাঙৰকৈয়ে কাটিছোঁ, মিহিকৈ কাটি লোৱা নাই, কাৰণ পচলা সিজোতে ভালেখিনি টাইম লাগি যায়, গতিকে আলু ডাঙৰকৈ কাটিব। দুটা দীঘলে দীঘলে মিডিয়াম আকাৰৰ পিঁয়াজ কাটি লৈছোঁ। ইয়াৰে পিছতে সৰিয়হৰ তেল আধা কাপতকৈ অকণমান কম লৈছোঁ। ইয়াতে তেল অকণমান বেছিকৈ ইউজ হ'ব। হালধিৰ গুড়ি এচামুচ লৈছোঁ সৰু চামুচেৰে, আৰু নিমখটো আপুনি সোৱাদ অনুসৰি ল'ব। মই সৰু চামুচেৰে এচামুচ লৈছোঁ। গোটা জিৰাটো আধা চামুচতকৈও কম লৈছোঁ, পাঁচফোৰণ আধা চামুচতকৈও কম লৈছোঁ, আৰু এটা শুকান জলকীয়া লৈছোঁ। প্ৰথমতে মই কেৰাহীটো গৰম হোৱাৰ পিছত ইয়াতে গোটেইখিনি তেল দি দিছোঁ। তেলখিনি যেতিয়া ভালদৰে গৰম হৈ পৰিব, তেতিয়া গেছৰ ফ্লেমটো মিডিয়াম ৰাখি ইয়াতে গোটা জিৰা আৰু পাঁচফোৰণখিনি দি দিব। একেলগতে ইয়াতে শুকান জলকীয়াটোও দি দিব। যেতিয়া পাঁচফোৰণ আৰু গোটা জিৰাখিনি ফুটিব এৰিব, তাৰপিছত আপুনি ইয়াতে কাটি থোৱা পিঁয়াজখিনি দি দিব। গোটেইখিনি পিঁয়াজ ভালদৰে ৰঙচুৱা কৰি 2-3 মিনিট সময় এনেকুৱা ধৰণে লৰাই ভাজি ল'ব। গেছৰ ফ্লেমটো মিডিয়ামে ৰাখিব। যেতিয়া পিঁয়াজৰ কালাৰটো চেঞ্জ হৈ পৰিব আৰু কোমল হৈ পৰিব, 3 মিনিটমান পিছত ইয়াতে আলুখিনি দি দিব। আলুখিনি দিয়াৰ পিছতে হালধিৰ গুড়িখিনিও একেলগতে দি ল'ব পাৰে, বা পিছত দিলেও কোনো কথা নাই। ভালদৰে এবাৰ মিক্স কৰি ল'ব, আৰু এইখিনি 1 পৰা 2 মিনিট সময় ল' টু মিডিয়াম ফ্লেমতে এনেকুৱা ধৰণে লৰাই ভাজি ল'ব। 1-2 মিনিট পিছত গোটেই পচলাখিনি ইয়াতে দি দিব। নিমখখিনি এড কৰি দিব। এতিয়া পুনৰ গোটেইখিনি ভালদৰে তল ওপৰ কৰি 3 মিনিটমান সময় মিডিয়াম টু হাই ফ্লেমতে এনেকুৱা ধৰণে লৰাই ভাজি ল'ব। 3 মিনিটমান পিছত গেছৰ ফ্লেমটো একেবাৰে ল' ৰাখিব, আৰু ল' ফ্লেমত ঢাকনিখন দি 15 মিনিটৰ কাৰণে ৰাখি দিব। মাজতে এবাৰ চেক কৰি চাব। 15 মিনিটমান পিছত মই পুনৰ এবাৰ ঢাকনিখন গুচাই লৈছোঁ, মাজতে এবাৰ চেক কৰি চাইছিলোঁ। এতিয়া এইখিনি অকণমান তলিত লাগি যোৱাৰ ধৰণে হৈ গৈছে কেৰাহীত, গতিকে মই এবাৰ মিক্স কৰি লৈ গোটেইখিনি অকণমান সৰু চামুচেৰে 3-4 চামুচমান পানী ইয়াতে দি দিছোঁ। বেছিকৈ পানী একেবাৰে নিদিব। যদি আপুনি তেল বেছিকৈ ব্যৱহাৰ কৰে অকণমান, তেতিয়াহ'লে পানী নিদিলেও কোনো কথা নাই। পুনৰ ঢাকনি দি 10 পৰা 15 মিনিট সময় ৰাখি দিছোঁ। পুনৰ 15 মিনিটমান পিছত মই ঢাকনিখন গুচাই লৈছোঁ। মাজতে মই এবাৰ দুবাৰ চেক কৰি আছিলোঁ। আপুনিও মাজে মাজে চেক কৰি থাকিব, যাতে পানীখিনি নোহোৱা হৈ গৈ পচলাখিনি কেৰাহীত লাগি নাযায়, সেইটো আপুনি ধ্যান ৰাখিব। মই লৰাই দিছোঁ গোটেইখিনি ভালদৰে। এই গোটেইখিনি আলু আৰু পচলা সিজি গৈছে। এতিয়া এইখিনি গেছৰ ফ্লেমটো মিডিয়াম টু হাই কৰি আপুনি 3 মিনিটমান সময় এনেকুৱাকৈ লৰাই থাকিব, যাতে এই পচলাখিনি কোমল হৈ পৰে। কেতিয়াবা পচলা ভাজি অকণমান কম টাইমতো হৈ যায়, আৰু কেতিয়াবা অকণমান বেছি টাইম লাগি যায়। যেতিয়া অকণমান এক্সট্ৰাকৈ তেলখিনি বিৰিঙি উঠিব আৰু পচলা ভাজিখিনি কোমল হৈ পৰিব, তেতিয়া আপুনি গেছটো অফ কৰি দিব। কল পচলাৰ ভাজিখন তৈয়াৰ হৈ গ'ল। মই এতিয়া অকণমান গৰমে গৰমে প্লেট এখনত উলিয়াই লৈছোঁ,
আৰু এনেকুৱাকৈ আপুনি ভাতৰ লগত ৰুটিৰ লগতো পৰিৱেশন কৰিব পাৰে বহুতে কম বস্তুৰে বনাইছোঁ আৰু একেবাৰে সহজ হয় এই ভাজিখন বনাবলৈ এবাৰ আপুনি ট্ৰাই কৰি চাবচোন আপোনালোকে ট্ৰাই কৰি কেনেকুৱা পায় মোক জনাবলৈ নাপাহৰিব যদি মোৰ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে লাইক আৰু শ্বেয়াৰ নিশ্চয় কৰিব এতিয়ালৈকে আহিছোঁ ধন্যবাদ